হেল্ল' ফ্ৰেণ্ডছ, প্ৰতিদিনৰ নিচিনা আজিও আপোনালোকৰ মাজত আৰু এখন নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আহিলোঁ। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম আপোনালোকৰ এই ডিষ্ট্ৰিক্ট যিখন পৰ্টেল হয় সেইখন পৰ্টেলত বহুতেই স্ক্ৰীন নেমখন দিব পৰা নাই। বহুতে মোক কল কৰিছে অথবা মোক হোৱাটছএপত এছ এম এছ কৰিছে, দাদা আমি স্ক্ৰীন নেমখন কেনেকৈ দিম? মই বহুত দিন ধৰি ট্ৰাই কৰি আছোঁ কিন্তু স্ক্ৰীন নেমখন নহয়। চ' তেনে ক্ষেত্ৰত আহক আমি আপোনালোকক জাষ্ট এটা ট্ৰিক্স দেখাই দিম। আপোনালোকে এইখন ট্ৰিক্সৰ সহায়ত আপোনালোকে অতি সোনকালে আপোনালোকৰ স্ক্ৰীন নেমখন দিব পাৰিব। চ' আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহ'ব। তেনেকুৱা আহক এতিয়া আমি ষ্টাৰ্ট কৰোঁ। আপোনালোকে প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি জাষ্ট ইয়াতে ছাৰ্চ কৰি দিব এই ডিষ্ট্ৰিক্ট। এই ডিষ্ট্ৰিক্ট ছাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আৰু এখন নতুন পেজ আহি যাব। ৱেইট কৰিব, মই ইয়াতে প্ৰথমতে ছাৰ্চ কৰি আছোঁ। এই ডিষ্ট্ৰিক্ট ছাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব। প্ৰথমতে আপোনালোকে ইয়াতে দেখা পাব এই ডিষ্ট্ৰিক্ট প্ৰজেক্ট। ইয়াতে ক্লিক কৰি আপোনালোকৰ এপ্লিকেশ্যন ষ্টেটাছ চেক কৰিব পাৰিব। জাষ্ট আপোনালোকে স্কুল ডাউন কৰিব। স্কুল ডাউন কৰাৰ পিছত ইয়াতে আপোনালোকে দেখা পাব হোম গভৰ্ণমেণ্ট অফ আসাম ইণ্ডিয়া। আপোনালোকে জাষ্ট ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব। তাৰপিছত আপোনালোকে স্কুল ডাউন কৰিব। স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব প্লেচ ক্ৰেডিট একাউণ্ট ইন ষ্টেট পৰ্টেল ফৰ এ ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন। জাষ্ট আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব। চ' ফ্ৰেণ্ডছ, ভিডিঅ'খন ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট, যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰ কাৰণে ভিজিট কৰি থাকে তেনে ক্ষেত্ৰত মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেলেগ এখনখন ক্লিক কৰি দিব, কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহিম। চ' ফ্ৰেণ্ডছ, তেনে ক্ষেত্ৰত আহক এতিয়া আমি মূল কথালৈ আলোচনা কৰোঁ। এতিয়া আপোনালোকে ইয়াতে দেখাব আপোনালোকৰ ইমেইল আই ডি। প্ৰথমতে ইয়াতে ইমেইল আইডিখন দিয়ে আছে। চ' তাৰপিছত ইয়াতে আপোনালোকে পাছৱৰ্ড দিব লাগিব। তাৰ আগতে আপোনালোকে চাইন ইন কৰিব লাগিব। চাইন ইন কৰাৰ কাৰণে আপোনালোকে চাব ইয়াতে জাষ্ট চাইন ইন অথবা আপোনালোকে চাব ইয়াতে ক্ৰেডিট একাউণ্ট। জাষ্ট আপোনালোকে ক্ৰেডিট একাউণ্টত ক্লিক কৰি দিব। ক্ৰেডিট একাউণ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ পেজ আহি যাব। এতিয়া আপোনালোকে প্ৰথমতে এইখন ফৰ্ম ফিল কৰিব লাগিব। চাব ইয়াতে আপোনালোকৰ প্ৰথমতে ফাৰ্ষ্ট নেমখন দি দিব, মিডিল নেম যদি থাকে তেনেকৈ দিব আৰু যদি নাই তেনেকৈ দিয়াৰ প্ৰয়োজন নাই। তাৰপিছত ইয়াতে লাষ্ট নেম, এখন স্ক্ৰীন নেমখন আপোনালোকে কি দিব মই পিছত দেখাই দিম। তাৰপিছত এই চবে এখন ইমেইল এড্ৰেছ, আপোনালোকৰ জেণ্ডাৰ। প্ৰথমতে মই এইখন ফিল কৰিলোঁ। ফিল কৰি লোৱাৰ পিছত আপোনালোকে স্ক্ৰীন নেমখন কেনেকুৱা ধৰণৰ দিব জাষ্ট আপোনালোকক এবাৰেই দেখাই দিম। চ' আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহ'ব, ডাইৰেক্ট আপোনালোকৰ এইখন অলৰেডি ছাকচেছফুলি হৈ যাব। চ' তেনেকৈ আহক মই প্ৰথমতে এইখন ফিল কৰি লওঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকে এতিয়া চাব যে মই ইয়াতে সকলোখিনি এতিয়া ফিল কৰি দিছোঁ। জাষ্ট ফিল কৰি দিয়াৰ পিছত আপোনালোকে স্ক্ৰীন নেমটো কেনেকুৱা ধৰণৰ দিব জাষ্ট আপোনালোকে ইয়াতে চাব চাই আপোনালোকৰ লাষ্ট নেমখন দিছে হওক। যদি আপোনালোকৰ যিখন লাষ্ট নেম দিয়ে অথবা ফাৰ্ষ্ট নেম দিয়ে চ' সেইটোৰ প্ৰয়োজন নাই। যদি আপোনালোকে লাষ্ট নেমখন ইয়াতে প্ৰথমতে শ্ব' হৈ যাব, চাব ইয়াতে লাষ্ট নেম, আপোনাৰ লাষ্ট নেমঘৰ ইয়াতে চাব হওক আছে, জাষ্ট আপোনালোকে ইয়াতে ইয়াতে ছাৰ্চ কৰি দিব। ৱেইট কৰিব, মই ছাৰ্চ কৰি দিছোঁ। চাব ইয়াতে মই আগতে এটা ছাৰ্চ কৰি লৈছিলোঁ কিন্তু আপোনালোকক কেনেকৈ ছাৰ্চ কৰি ল'ব মই আপোনালোকক ভালদৰে দেখাই দিম। চ' আপোনালোকে এবাৰেই ইউজ কৰিব পাৰিব। চ' তাৰপিছত আপোনালোক নেক্সটত কোনো ধৰণৰ স্ক্ৰীন নেম দিয়াৰ প্ৰয়োজন নাই, ডাইৰেক্ট এটাতে হৈ যাব। চ' ফ্ৰেণ্ডছ, আপোনালোকে ইয়াতে চাব বিচাৰে লাষ্ট নেম আছে ইয়াতে হওক। চ' মই ইয়াতে দি থৈছোঁ হওক। জাষ্ট আপোনালোকে এইখন দি ইয়াতে চাব আপোনালোকৰ ওচৰত এখন কেপাচিটি আছে, জাষ্ট আপোনালোকে কেপাচিটিখন ফিল কৰি দিব। ৱেইট কৰিব, মই কেপাচিটিখন ইয়াতে ফিল কৰি আছোঁ 0125। জাষ্ট আপোনালোকে ইয়াতে সকলোখিনি ফিল কৰাৰ পিছত আপোনালোকে ইয়াতে জাষ্ট চাব ছেভ, জাষ্ট ছেভটোত ক্লিক কৰি দিব। চ' ফ্ৰেণ্ডছ, আপোনালোকে চাব আছে ইয়াতে অলৰেডি থেংক ইউ ফৰ ক্ৰিয়েটিং এণ্ড একাউণ্ট ইয়োৰ পাছৱৰ্ড ইজ। চ' আপোনালোকে চাব আছে ইয়াতে মোৰ পাছৱৰ্ডখন অলৰেডি আমাক দি দিছে। চ' আপোনালোকে চাব আছে আপোনালোকে এনেকৈ আপোনালোকৰ স্ক্ৰীন নেমখন ল'ব পাৰিব। চ' আপোনালোকে প্ৰথমতে এটা ভালদৰে প্ৰথমতে চাই ল'ব এইখন আপোনালোকৰ স্ক্ৰীন নেমখন যিটো দিব সেইটো যাতে আকৌ এইখন কোনোৱাই নিদিয়ে। চ' তেনেকুৱা আপোনালোকৰ যিখন লাষ্ট নেম আছে, চ' লাষ্ট নেমৰ প্ৰথমৰ আপোনালোকৰ যিটো আখৰ থাকে তেতিয়া আপোনালোকে তাতে ডাইৰেক্ট কি লগাই দিব অথবা ইজ। জাষ্ট আপোনালোকে চাব আপোনালোকৰ যিটো ছাৰনেম আছে, ছাৰনেমত আপোনালোকৰ জাষ্ট ইয়াত চাব ইছলাম, তেনেকৈ আপোনালোকে আইটো উঠাই দিয়ে, তেনেকৈ আপোনালোকে এল লগাই দিব পাৰিব। চ' যিকোনো এটা আখৰ লগাই দিয়ে জাষ্ট আপোনালোকে ছাবমিট কৰাৰ লগে লগে এইখন অলৰেডি ক্ৰেডিট হৈ যাব। চ' ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ আপোনালোকৰ স্ক্ৰীন নেমখন ক্ৰেডিট কৰিব পাৰিব। যদিহে আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনেকৈ আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব, কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহোঁ। থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।